কন্যকা কবি গজেন মিলি। দুপৰীয়াৰ বেলিটো ডাৱৰৰ জখলাইদি নামি আহি কন্যকাৰ বুকুত ডুব গ'ল। যেন বেদনাৰ শিকলিয়ে মেৰিয়াই থোৱা শিউ এজনীয়ে আত্মহত্যাহে কৰিলে এইমাত্ৰ। আকাশত বুঢ়া তৰা এটাই উচুপি উচুপি চকু লুটুকিছে টুপ টুপকৈ। যেন কন্যকাৰ বুকুত এটা এটাকৈ মুকুতাহে সৰিছে, তাকে থপিয়াই নি ডিঙিত পিন্ধিবলে ঢৌ তুলি আহিছে জোঙা পিঠিয়া শিলঘৰীয়া নেপুৰা মাছবোৰ। প্ৰতিবিম্বিত পোহৰত মুকুতা বুলি খেদি গৈ সুযোগ সন্ধানী ব্যৰ্থ মানুহৰ দৰে বিমুখ হয় বাৰে বাৰে মাছ আৰু মাছুৱৈবোৰ। এই যে কন্যকাৰ বুকুত নিতৌ নিশা উৰ্মিমালাত চিকমিক জিলিকাই আকাশৰ জ্যোতিষ্কৈ মুকুতা ছটিয়াই মাছৰ সতে খেলে লুকা ভাকু। কেনেকৈ বুজিবা ৰাতি নৈত নাও নাবালে? হে শব্দৰ গৱেষক শিক্ষাগুৰু মহোদয়, কন্যকা আমাৰ বুৰঞ্জী, জীৱনৰ আদি অন্ত। আজোককাৰ দিন ধৰি কন্যকা আমাৰ সাক্ষী। দুয়ো পাৰত থাকে মিতিৰ কুটুম জাতি ভাই, সাতুৰঙী সংস্কৃতি। লিখি যোৱা তেওঁৰ গুণ গৰিমা ইতিহাস। নৈৰ বুকুতে কৃষিভূমি, নৈৰ বুকুতে জীৱিকা। কন্যকাৰ কৃপাত পাওঁ কেতিয়াবা আশীৰ্বাদ, কেতিয়াবা অভিশাপ। প্ৰকৃতিৰ অনুপম অৱদান, মাতৃ মমতাৰে উপচা কন্যকা আমাৰ যুগে যুগে মাতৃ, যুগে যুগে মাতৃ।